Happy birthday, Boishnab. Welcome, Sukanya Bar Mahi. No. মানে হেৰি মানে বৈষ্ণৱৰ বৈষ্ণৱ বৈষ্ণৱৰ মানে আমি এতিয়া গৈ আছো আপোনাৰ বালি পৰালে আৰু মোৰ লগত ইয়া মাইনা আছে গুটু আছে আৰু আসলেতে আমি এই যাত্ৰাটো কৰাৰ মূল কাৰণটো হৈছে বৈষ্ণৱ আপোনালোকে সকলোৱে নামটো গম পাইছে সুকন্যা বাৰ লৰা বৈষ্ণৱৰ আজি বাৰ্থডে আৰু আজি আমাৰ বাৰ্থডেলে মাতিছে কাৰণে আমি গৈ আছো সুৰিয়া ভাওনা যেতিয়া হৈ আছিলে তেতিয়া বৈষ্ণৱহঁত আমাৰ ঘৰলৈ গৈছিলে কিন্তু মই সেইদিনাখন মানে বাৰেচৰিয়া ভাওনাত ব্যস্ত থাকিবলগীয়া হোৱাৰ কাৰণে ভিডিঅ' বনাব নোৱাৰিলোঁ বহুত মানে মিছ কৰিলোঁ সেইদিনাখন এটা ধুনীয়া মুহূৰ্ত মই ধৰি ৰাখিব নোৱাৰিলোঁ আজি গৈ আছো বৈষ্ণৱহঁতৰ ঘৰলৈ ভাল লাগিব আৰু লগ পাম আপোনালোকে চাই থাকিব ভিডিঅ'টো আৰু আমাৰ মৰমে আজি কিবা এটা ক'ব বোলে বৈষ্ণৱ মৰম কি ক'বা আৰু আৰু কি ক'বা বৈষ্ণৱক ভালকৈ পঢ়িবলৈ ক'বা ন আৰু বৈষ্ণৱ ডাঙৰ হ'লে যাতে ভাল মানুহ হয় হয়নে নহয় আমাৰ মৰমে আজি ক'ব বন্ধুসকল আমি এতিয়া আহি পেলাই আপোনাৰ বালিপৰা চেণ্টাৰ পাইছোহি আৰু এতিয়া আমি অকণমান দোকান এখনলৈ যাম তাত আপোনাৰ কিবা এটা বৈষ্ণৱলৈ ল'ব লাগিব তালৈ খেলিবৰ কাৰণে কিবা এটা লৈ ল'লোঁ আপোনালোকে চাব আৰু এইখন আপোনাৰ এই বালিপৰাতে আছে তাত আপোনালোকে আহিলে কেতিয়াবা ল'ব পাৰিব দাদা দোকানখনৰ নামটো কৈ দিব অকণ আমি বৈষ্ণৱৰ ঘৰ আহি পেলাই পালোহি এয়া চাওক প্ৰথমতে গাড়ীখন ভৰাই দিওঁ সুকন্যা বায়ে খুলি দিছে গেটখন আৰু এয়া গাড়ীখন আগতে ভৰাই লওঁ গাড়ীখন ৰখাই লওঁ আৰু মানে প্ৰথমতে মাককে দিছোঁ শুভেচ্ছাটো ল'ৰাৰ জন্মদিনৰ বহুত বহুত শুভেচ্ছা কেনে গ'ল বৈষ্ণৱ কেনে গ'ল ভিতৰলৈ গ'লগে আৰু সুকন্যা বাহত ইয়াতে থাকে এইখন কি বুলি কয় জেগাটুকুৰা উদমাৰী গাঁও ন আপোনাৰ বালিপৰা আপোনাৰ যিটো চেণ্টাৰ আছে তাৰ পৰা 1 কিলোমিটাৰমান সোমাই আহিলে পাই যায় একদম ধুনীয়া এটা পৰিৱেশ আমি এতিয়া ভিতৰলৈ সোমাই আহিছোঁ আৰু আজি ইয়াৰ বৈষ্ণৱৰ বাৰ্থডেৰ কাৰণে দেখিছে একদম পুৰা যোগাৰ কৰি ৰাখিছে ইয়াতে দেখুৱাইছোঁ চাওক আৰু বাৰ্থডে বৈষ্ণৱ ৱেলকাম এয়া তুমি খেলিবা হা আৰু এয়া বৈষ্ণৱৰ এয়া লগৰ কি হয় বৈষ্ণৱৰ কি হয় অ' জিয়াৰ দাদা হয় ন এজনী জিয়া জিয়া হাই হাই বেটা কি খবৰ তোমাৰ ভালনে ভাল ন বৈষ্ণৱৰ মানে তাৰ সৰুৰ পৰা সি আজিলৈকে মানে কেনেকুৱাটো হ'ল সি তাৰ বাবে ধুনীয়াকৈ এটা এলবাম বনাই থৈছে এটা ৱালত আজি তাৰ বাৰ্থডেৰ কাৰণে আৰু এয়া মৰম একদম আহিয়ে খেলাত লাগিয়ে গ'লগৈ এইফালে এয়া ধ্ৰুৱদা আহিছে এয়া ধ্ৰুৱদা আহি পেলাই পাইছে বজাৰলৈ গৈছিলে এই বেছি সময় হোৱা নাই 10 মিনিট হৈছে এই আমি স্কুল এখন যে আছিলে এল পি স্কুল সেইখন পাই পেলাই ফোন কৰিলে এয়া বৈষ্ণৱৰ আইতাও সেইদিনা মানে বাৰেচহীয়া ভাওনাত কথা পাতিবলৈকে নহ'লে ন মানে এনেই লগ পাইছিলোঁ আৰু আঁতৰৰ পৰাই আমাৰ ঘৰলৈও গ'ল কিন্তু মই লগ কৰিব নোৱাৰোঁ ভালে আছে খানা বনাই আছে এয়া
আৰু এতিয়া আমাক চাহ দিছে চাহকাপ খাই লম আগতে হয় না চাহ খোৱা আজি বৈষ্ণৱৰ বাৰ্থডে এতিয়া বাপেকে আপোনাৰ গাত এটা খানি আছে কিহৰ কাৰণে গাতটো খানিছে অকণ সময় পিছত গম পাই যাব পুলি এটা ৰুব লাগিব ন কি পুলি লগাম বুলি ভাবিছে বগৈ পুলি ন বঢ়িয়া এইটো এবাৰ বৈষ্ণৱৰ কেই নম্বৰ তাৰ মানে জন্ম পাঁচ নম্বৰ মানে ছবছৰত আজিৰ পৰা সোমাব আৰু আজিৰ পৰা সি ছবছৰত ঘূৰি দিব আৰু তাৰ কাৰণে ইয়াতে এটা বগৰী পুলি লগাব চবে ভিডিঅ'ত ব্যস্ত আৰু এইফালে এজনী বা লগ পালো ভণ্টি হ'ব ন এই কি আছিলে কৈ দিয়ক চেনেলটো এবাৰ বুলি আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব মোৰ যিসকল ধন্যবাদ আৰু এয়া বগৰী পুলি এটা আনিছে লৈ আহিলে কিয় ৰিছে বাৰু কোৱা কিয় ৰিছে বগৰী লাগিলে বগৰী খাব লাগিব গছপুলি লৈছে মাটি দি দিবা যোৱা মাকে ক'ৰপৰা ভিডিঅ' বনাইছে চাওক এয়া একদম কুঁহিয়াৰ গছৰ মাজৰ পৰা জেগা নাইকিয়া হৈ গৈছে এইজনী হৈছে চুনমুন এইটো বৈষ্ণৱ এইটো আমাৰ মৰম একদম পুৰা খেলাত ব্যস্ত কি খেলি আছা তোমালোকে কি গাড়ী ভাল কৰি আছা বৈষ্ণৱে কি কৰি আছা কৈ দিয়াচোন বেটা এইফালে চাই পেলাই এইফালে চাই পেলাই কোৱা বেটা গাড়ী চাফা কৰি আছা আচলতে সেই বিশেষ মুহূৰ্তটোৰ মানে সাক্ষী হ'ব আৰু অকণ সময়ৰ পিছতে বৈষ্ণৱৰ যিটো কেক সেইটো বাকী হ'ব বাৰ্থডে বয়ে কেক কাটিব লাগে কি বিচাৰি আছে বন্দুকৰ গুটি আৰু এনেদৰে বৈষ্ণৱৰ আপোনাৰ বাৰ্থডে কেক কটা হৈছে এয়া সুকন্যা বাই একদম পুৰা বিলাবলৈ লাগি গৈছে এইফালে কি হ'ব বৈষ্ণৱৰ মাহী মাহী শিৱসাগৰ পৰা আহিছে ন শিৱসাগৰ পৰা আহিছে চিনাকি হ'ম বৈষ্ণৱৰ বাৰ্থডে এয়া খাবলৈ আৰম্ভ কৰোঁ এতিয়া ভাবিছোঁ ক'ৰ পৰা আৰম্ভ কৰোঁ এইফালে ৰাইজে আহি আৰম্ভ কৰিছে যাওঁ যাওঁ একো কাম নাই বৈষ্ণৱক খুৱাইছে ন বঢ়িয়া বৈষ্ণৱ বৈষ্ণৱৰ বাৰ্থডেলৈ আহিলো আৰু খালো বলো এতিয়া আৰু যাব লাগে ৰবদা এদিন যাব লাগিব হেৰি যে ভাল লাগিলে বাৰু মোৰ আৰু কি জানে নতুন বছৰতে মাতিম আৰু ন বহাগত আপোনালোক গৈ মেলি আহিলগৈ যাব লাগিব তেতিয়া আৰু ওচৰতে থাকে অঁ আৰু মাধুৰীলৈ যদি পাৰে যাব আৰু
মাধুৰী আহতৰ বিহু তলিলে ইমান ধুনীয়াকে বনাইছে নহয় আৰু ইয়া বনোৱাৰ মানে এয়া মায়ে বনাইছে সুকন্যাবাৰ মা আৰু এয়া হেৰি এই খুৰীয়ে ইমান ধুনীয়া বনাইছে এইফালে মুখখন এবাৰ দেখাই দিওঁ দেখাই দিওঁ একদম বঢ়িয়াকে বনালে খালো আৰু ইয়াৰ সুকন্যাবাৰ মাহী ন মানে হেৰি মাহী বৈষ্ণৱৰ মাহী খালো সকলোকে এতিয়া বাই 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 এইফালে বাই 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 কৈছো আৰু নতুন বছৰতে যাব বিহুত এসাঁজ ধুনীয়াকে খাই বৈ থকাকে যাব থকাকে দেই থকাকে যাব বন্ধ দিন এটা মিলাই পেলাই ন আৰু আহিছো মা আহিছো দেই আহিছো আপুনিও একদম যাব এইবাৰ এবছৰ মূৰত আহিব এইবাৰ যাব হা যাব আৰু এতিয়া আমি যাব ওলাইছো ইয়াৰ পৰা বিদায় লৈ পেলাই খুব ভাল লাগিলে ভিডিঅ'টো আপোনালোকে চাই পেলাই কেনেকুৱা মেছেজ জনাব কমেণ্ট কৰিব